নমস্কাৰ চিপাঝাৰ মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ তৰফৰ পৰা আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ ছইচ বেচড ক্ৰেডিট ছিষ্টেম বা চিবি চি এছনো কি হয় ৱেলকাম টু দ্য ডিপাৰ্টমেণ্ট অফ বটনী চিপাঝাৰ কলেজ টুডে' উই আৰ গয়িং টু ব্ৰীফলি ডিচকাছ এবাউট চিবি চি এছ অ'ৰ ছইচ বেচড ক্ৰেডিট চিষ্টেম So what is CBCS? It is a system which provides a learning platform wherein the student or the knowledge seeker has a flexibility to choose their course from a list of elective, core, and soft skill courses, and this is a student-centric approach to learning or acquiring higher education. So in this system, in CBCS system, unlike to the traditional non-CBCS system where a student have to choose, uh, a student cannot choose actually the, their papers in CBCS system, uh, a student can choose his or her own subject of interest. So, uh, CBCS, Choice-Based Credit System, uh, the Nukwata Bebostazot, Zitu student talk about uh, color প্ৰায়ৰিটিৰ ওপৰত ভিত্তি কৰি কৰা হৈছে য'ত এজন ষ্টুডেণ্টে নিজৰ ইচ্ছামতে এটা কম্বিনেশ্যনত হায়াৰ ষ্টাডিজ বা উচ্চ শিক্ষাৰ সুবিধা গ্ৰহণ কৰিব পাৰে আৰু এই ব্যৱস্থাটোত বিভিন্ন ধৰণৰ পেপাৰ থাকে সেইবোৰ হৈছে ইলেক্টিভ কোৰ আৰু ছফ্ট স্কিল পেপাৰ ইলেক্টিভ দুই প্ৰকাৰৰ থাকে জেনেৰেল ইলেক্টিভ এণ্ড ডিচিপ্লিন স্পেচিফিক ইলেক্টিভ ত' এই কলেজখনে বা শিক্ষানুষ্ঠানখনে কি কি ধৰণৰ পেপাৰৰ পঢ়োৱাৰ ব্যৱস্থা আগবঢ়াইছে তাৰ ওপৰত ভিত্তি কৰি এজন ষ্টুডেণ্টে নিজৰ সুবিধাজনক বা ইচ্ছা থকা ছাবজেক্ট এটা পঢ়িবৰ কাৰণে নিৰ্বাচন কৰি ল'ব পাৰে চ' ইন চইচ বেচড ক্ৰেডিট ছিষ্টেম হোৱাট ইজ ক্ৰেডিট চ' ক্ৰেডিট ইজ এ ৱেইটেজ গিভান টু এ পাৰ্টিকুলাৰ ছাবজেক্ট আণ্ডাৰষ্টেণ্ডিং দ্য ইম্পৰটেন্স অফ দেট ছাবজেক্ট ইন দ্য প্ৰগ্ৰাম এণ্ড পাৰ ক্ৰেডিট কনচিষ্ট অফ ফিফটিন আৱাৰ টাইম এজ পাৰ চি বি চি এছ গতিকে আমি চিবি চি এছ বা চইচ বেচ ক্ৰেডিট ছিষ্টেম বুলি ক'লে ক্ৰেডিট মানেনো কি বুজায় সেইটো জানিব লাগিব আৰু ক্ৰেডিট মানে হৈছে এটা ৱেই টেষ্ট যিটো সময়ৰ হিচাপত দিয়া হয় প্ৰত্যেকটো ছাবজেক্টত আৰু কিহৰ ওপৰত ভিত্তি কৰি দিয়া হয় এইটোৰ ওপৰত ভিত্তি কৰি দিয়া হয় যে সেই চাবজেক্টটো সেই প্ৰগ্ৰেমটোৰ মানে প্ৰগ্ৰেমটোৰ বাবে কিমানখিনি গুৰুত্বপূৰ্ণ যে সেই টপিকটো কিমানখিনি গুৰুত্বপূৰ্ণ সেই গুৰুত্বৰ ওপৰত ভিত্তি কৰি প্ৰত্যেকটো চাবজেক্টকে একো একোটা ক্ৰেডিটৰ মান এটা দিয়া হয় এ চি বি চি এছ মতে ওৱান ক্ৰেডিট মানে হৈছে ফিফটিন আৱাৰ গতিকে এই কথাখিনি আমি এটা এক্সাম্পলছৰ এটা উদাহৰণৰ সহায়ত বুজিবলৈ চেষ্টা কৰিলে বেছি উজু হ'ব ফৰ এক্সাম্পল ইফ এ চাবজেক্ট হেজ থ্ৰী ক্ৰেডিট ইট মিনছ ডেট চাবজেক্ট হেজ টু কমপ্লিটেড ইন ফৰ্টি ফাইভ আৱাৰ্চৰ ইফ এই চাবজেক্ট কনচিষ্ট অফ ফ'ৰ ক্ৰেডিট দেন ইট হেজ টু বি কমপ্লিটেড ইন ছিক্সটি আৱাৰ্ছ অৰ্থাৎ এটা বিষয় যদি তিনিটা ক্ৰেডিট থকা হয় সেই বিষয়টো পঞ্চল্লিছ ঘণ্টাৰ ভিতৰত শেষ কৰিব লাগিব তেনেকৈ যদি চাৰিটা ক্ৰেডিট থকা হয় তেতিয়াহ'লে ষাঠি ঘণ্টাৰ ভিতৰত শেষ কৰিব লাগিব এতিয়া ই এনেদৰে শেষ কৰোঁতে সময়বোৰনো কিদৰে ভগাই লোৱা হয় সেইটো এটা আমি এটা উদাহৰণৰ সহায়ত বুজি ল'ব পাৰোঁ লাইক হাও দিছ ক্ৰেডিটছ কেন বি ডিষ্ট্ৰিবিউটেড ইট কেন বি বেটাৰ আণ্ডাৰষ্টুড উইট দ্য হেল্প অফ এন একজাম্পল ছাপ'জ এই ক্ৰেডিট উই হেভ আ থ্ৰী ক্ৰেডিট ছাবজেক্ট ডেট ইট মিনছ ডেট ইউ হেভ টু গিভ থ্ৰী আৱাৰ্ছ পাৰ উইক ফৰ ডেট কৰ্চ এণ্ড ডেট থ্ৰী আৱাৰ্ছ উই কেন ডিভাইড লাইক টু আৱাৰচ লেকচাৰ্ছ এণ্ড টু ইউনিটছ অফ পইণ্ট ফাইভ আৱাৰ্চ টিউটৰিয়েলছ চ' টু আৱাৰ্ছ লেকচাৰ্ছ পাৰ প্লাছ ওৱান আৱাৰ টিউটৰিয়েলছ ইট গিভছ থ্ৰী আৱাৰ্চ ক্ৰেডিট হ'ৰ উই কেন গ' ফৰ লাইক টু আৱাৰছ লেকচাৰ্ছ প্লাছ ওৱান আৱাৰ প্ৰেক্টিকেল ক্লাছ লাইক ডেট অলছ' উই কেন ডিভাইড আৱাৰ ক্ৰেডিট গতিকে এই ক্ৰেডিটবোৰ ক্ৰেডিটৰ সময়বোৰ কিদৰেনো ভগাই ল'ব পাৰি এইটো আমি এটা উদাহনৰ সহায়ত ভালদৰে বুজি ল'ব পাৰো যে ক্ৰেডিটোৱে বা সেই পেপাৰখন আমি তিনি ঘণ্টা সময় পঢ়াব লাগিব গতিকে সেই তিনি ঘণ্টাটো আমি ভগাই ল'ব পাৰো যে দুই ঘণ্টা লেকচাৰ হ'ব আৰু পইণ্ট ফাইভ পইণ্ট ফাইভ আৱাৰ্চৰ যদি আমি দুটা ক্লাছ লওঁ তেতিয়াহ'লে এক ঘণ্টা আধা ঘণ্টা আধা ঘণ্টা তেতিয়াহ'লে আমি এঘণ্টা আমাৰ টিউটৰিয়েলছ চাপ'জ আমি ডিছকাছ কৰিলোঁ ঠিক তেনেদৰে আকৌ আমি দুই ঘণ্টা লেকচাৰ ৰাখি এক ঘণ্টা প্ৰেক্টিকেল ক্লাছ এটাও ল'ব পাৰোঁ গতিকে এইদৰে সপ্তাহত তিনি ঘণ্টাকৈ আমি থ্ৰী ক্ৰেডিটৰ ছাবজেক্ট এটা মানে আমি বনাই ল'ব পাৰোঁ যে আমি ধুনীয়াকৈ এৰেঞ্জ কৰি ল'ব পাৰোঁ যে আমি কিদৰে আগবাঢ়িম বা পঢ়োৱাম এজন ষ্টুডেণ্টে চি বিচিএ চিষ্টেমত পাছ কৰিবলৈ হ'লে মিনিমাম ক্ৰেডিট তেওঁ এ পাব লাগিব তেওঁ লেকচাৰ্ছবিলাক বা টিউটৰিয়েলছবোৰ মিছ কৰিলে নহ'ব সেইবোৰ তেওঁ কৰিব লাগিব আৰু এচাইনমেণ্টছ প্ৰেক্টিকেল বা তেওঁলোকক যিখিনি হোমৱৰ্কচ দিয়া হ'ব বা ক্লাছৰ এটেণ্ডেঞ্চ এইবোৰ সকলোখিনি কেলকুলেট কৰা হ'ব কনচিডাৰ কৰা হ'ব তেতিয়াহে সেই ষ্টুডেণ্টজনে চি বি এছ এছ চিষ্টেমত পাছ কৰিব পাৰিব একো একোটা কৰ্চ চ' এইখিনিয়েই চি বি চি এছ সম্পৰ্কে অতি থুল মূল ধাৰণা এটা মই আগবঢ়ালোঁ খুবেই ধন্যবাদ আপোনালোকে মন দি শুনাৰ বাবে